হেল্ল' বন্ধুসকল, আজি মই এটা নতুন লেসন ষ্টাৰ্ট কৰিব লৈছোঁ। ক্লাছ 10ৰ ফাৰ্ষ্ট লেসন এ লেটাৰ টু গড। এই লেসনটো বহুত ইম্পৰ্টেণ্ট আৰু বহুত ইণ্টাৰেষ্টিং। এইটো মই বিশেষকৈ অসমীয়া মাধ্যমৰ ষ্টুডেণ্টৰ কাৰণে ভিডিঅ'টো বনাইছোঁ, তেওঁলোকে যেন এই লেসনটো ভালকৈ বুজিব পাৰে। এই লেসনটো লিখিছে যে Fluentese. Before you read, আমি পঢ়াৰ আগতে কিছুমান কথা ইয়াত জানিব লাগে। They say faith can move mountains, but what should we put our faith in? This is the question this story delicately poses. মানুহে কয়, they say মানে মানুহে কয় যে বিশ্বাসে পৰ্বতকো লৰাব পাৰে, যে কোনো বহুত টান কামো কৰিব পাৰে। বাট হোৱাট শুড উই পুট আৱাৰ ফেইথ ইন? কিন্তু আমি ক'ত বিশ্বাস কৰিব লাগে, আমাৰ বিশ্বাসটো ক'ত কৰিব লাগে, আমি সেই কথাটোৱে ইয়াত ওলাইছে। ক'ত আমি বিশ্বাস কৰা উচিত? Lensu is a farmer who writes a letter to God when his crops are ruined, asking for 100 pesos. Does Lensu's letter reach God? Does God send him the money? Think what your answers to this question would be and guess how the story continues before you begin to read it. Lensu হৈছে এজন খেতিয়ক আৰু তেওঁৰ যেতিয়া খেতিখিনি নষ্ট হৈ যায়, তেওঁ ভগৱানলৈ চিঠি লিখে 100 পেছৰ বাবে। লেন্সৰ চিঠিখন ভগৱানলৈ গৈ পাইছিল নে? বা গৈ পাইছেনে? আৰু ভগৱানে লেন্সক টকা দিব পাৰিলেনে? এইটো আমাক ভাবিব কৈছে। আমাৰ এনচাৰটো কি হ'ব? আৰু আমি এতিয়া ষ্টৰিটো পঢ়িম। মেইন ষ্টৰিটো আৰম্ভ হৈছে এইডোখৰ পৰা। দ্য হাউচ, দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী, ছেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। সেই ঘৰটো, দ্য হাউচ সেই ঘৰটো, দ্যটো ডেফিনিট আৰ্টিকল, সেইটো আমি জানো। অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী, সেই গোটেই উপত্যকাটোত, সেই গোটেই ভেলীটোত এটাই আছিলে। ছেট অন এ ক্ৰেষ্ট অফ এ ল' হিল, এইটো ক্ৰেষ্ট মানে দিয়া আছে মিনিংটো টপ অফ এ হিল, এটা সৰু উপত্যকাৰ ওপৰত, এটা চাপৰ সৰু পাহাৰ এটাৰ ওপৰত টপত আছে। ফ্ৰম দিছ হেইট ওৱান কুড চি দ্য ৰিভাৰ এণ্ড দ্য ফিল্ডছ অফ দ্য ৰাইপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিজ এ গুড হাৰ্ভেষ্ট। সেই উচ্চতাৰ পৰা কিন্তু কি কৰিব পাৰে, নদীখন চাব পাৰে আৰু গোটেই শস্যৰ পথাৰখন চাব পাৰে, য'ত মানে ফুলেৰে শস্যৰ পথাৰখনত মানে ফুল আছে। ডেট মিনছ যিটো শস্য আছে তাৰ ফুল ফুলিছে আৰু যি ফুল ফুলাটো চাই পিনি ক'ব পাৰি যে শস্য বহুত ভাল হ'ব। দ্য অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউন পোৱাৰ অৰ এটলিষ্ট এ শ্বাৱাৰ। এটাই বস্তু লাগে যে বৰষুণ অকণমান, সৰু বৰষুণ, মানে বৰষুণ দিয়া নাই। থ্ৰুআউট দ্য মৰ্ণিং লেন্সু হু নিউ হিজ ফিল্ড ইণ্টিমেটলি হেড ডান নাথিং এলছ বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট। গোটেই ৰাতিপুৱাৰ পৰা লেন্সুৱে একো কৰা নাই। যিয়ে মানে পথাৰখন ভালকৈ জানে এতিয়া পানীৰ প্ৰয়োজন হৈছে, আৰু সেই কথাটোৰ বাবে তেওঁ অকল উত্তৰ পূবৰ আকাশখনলৈ চাই আছে। নাও উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ, উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ উমেন। আমি নিশ্চয় বৰষুণ অলপ পাম বুলি তেওঁ নিজৰ ৱাইফক কৈছে। দ্য উমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ ৰিপ্লাইড, ছাপাৰ মানে ৰাতিৰ আহাৰ বনাই আছে মহিলাগৰাকী, আৰু কৈছে য়েছ গড উইলিং,
ভগৱানে কৰিলে নিশ্চয় পাম। দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড, ডাঙৰ ল'ৰাবিলাকে পথাৰত কাম কৰি আছিল। হুৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেইং, আৰু সৰুবিলাকে খেলি আছে। নিয়াৰ দ্য হাউচ আনটিল দ্য ওমেন কল টু দেম অল, আৰু তেওঁলোকক ভাত খাবলৈ নমতালৈকে ডাঙৰবিলাকে কাম কৰি আছে আৰু সৰুবিলাকে খেলি আছে। কাম ফৰ ডিনাৰ, মাকে মাতিছে ভাত খাবলৈ ৰাতিৰ আহাৰৰ বাবে। ইট ৱাজ ডিউৰিং দ্য মিল ডেট জাষ্ট এজ লেঞ্চো হেড প্ৰেডিক্টেড, আৰু সেই ভাত খোৱাৰ সময়তে লেঞ্চোৱে প্ৰেডিক্ট কৰাৰ নিচিনাকৈ বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল, ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ ধৰিলে। ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউডছ কুড বি চিন এপ্ৰচিং, আৰু নৰ্থ ইষ্টত গোটেই ডাৱৰে ডাৱৰ দেখা পোৱা গ'ল। দ্য এয়াৰ ৱাজ ফ্ৰেছ, বতাহখিনি ফ্ৰেছ আছিল, শীতল আছিল, চুইট। দ্য মেন ৱেন আউট ফৰ ন' আদাৰ ৰিজনছ দেন টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি, এণ্ড ৱেন হি ৰিটাৰ্ণড হি এক্সক্লেইমড, these are not raindrops falling from the sky, they are new coins. The big drops are 10-cent pieces and the little ones are 5s. আৰু কি কৰিলে সেই মানুহজনে মানে লেঞ্চুৱে খোৱাৰ পৰাই তেওঁ উঠি গুচি গ'ল আৰু তেওঁ বৰষুণৰ স্পৰ্শ ল'লে। কোনো বিশেষ কাৰণজনে যেতিয়া বৰষুণটো তেওঁ অনুভৱ কৰিবলৈ গৈছে আৰু তেওঁ কৈছে এক্সক্লেইম আনন্দত কৈছে যে বৰষুণৰ ড্ৰপবোৰ বৰষুণৰ ড্ৰপ নহয়, একচুৱেলি বৰষুণৰ টোপাল নহয়, এইবোৰ হৈছে টকা। ডাঙৰবোৰ 10 pieces 10 cent pieces আৰু সৰুবোৰ হৈছে 5 pieces. উইথ এ ছেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ ড্ৰেপ ইন এ কাৰ্টেইন অফ ৰেইন, আৰু সি দেখিলে যে বহুত বৰষুণ দিয়াৰ বাবে সি বহুত সন্তুষ্টি প্ৰকাশ কৰিলে, আৰু সি দেখিলে যেন বৰষুণেৰে এটা মানে কভাৰ্ড হৈ গৈছে তেওঁৰ পথাৰখন, ড্ৰেপ, যাৰ মিনিং দি আছে। এই মিনিংবোৰ বহুত ইম্পৰ্টেণ্ট, এইবোৰ এক্সামত আহে। But suddenly a strong wind began to blow, and along with the certain very large hailstones began to fall. কিন্তু হঠাতে জোৰেৰে বতাহ বলিবলৈ ধৰিলে, আৰু বতাহৰ লগে লগে ডাঙৰ ডাঙৰ বৰফৰ টুকুৰা শিল পৰিবলৈ ধৰিলে। দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ, আৰু তেওঁ যে চিলভাৰ কইনছ বুলি কৈছিলে সঁচাকৈ এইটো মানে চিলভাৰ কইনছৰ নিচিনা এতিয়া পৰিব ধৰিলে, কাৰণ বগা বগা বৰফ। দিছ বইজ এক্সপ'জিং দেমছেলভছ টু দ্য ৰেইন ৰেন আউট টু কালেক্ট দ্য ফ্ৰজেন পাৰ্লছ, আৰু সৰু ল'ৰাবিলাকে দৌৰি ওলাই গৈছে, ল'ৰাবিলাকে, কাৰণ আমি ওলাই যাওঁ বৰফ দেখাৰ লগে লগে ভাল লাগে। ইট ইজ ৰিয়েলি গেটিং বেড নাও এক্সক্লেইম দ্য মেন, মানুহটো এতিয়া দুখ প্ৰকাশ কৰি, এক্সক্লেইমটো দুখতো ইউজ কৰে, সুখতো ইউজ কৰে, ক'লে এইটো বহুত বেয়া হৈ গৈছে। আই হোপ ইট পাছেছ কুইকলি, মই আশা কৰোঁ এইটো সোনকালে পাৰ হৈ যাব। ইট ডিড নট পাছ কুইকলি, কিন্তু এইটো সোনকালে পাৰ হৈ নগ'ল। ফৰ এন আৱাৰ দ্য হেইল ৰেইনড অন দ্য হাউচ, দ্য গাৰ্ডেন, দ্য hillside, the cornfield, on the whole valley, the field was white as if covered with salt. কিন্তু সেইটো সোনকালে পাৰ হৈ নগ'ল। এঘণ্টা ধৰি এই শিলা বৰষুণ হৈ থাকিল, শিলাবৃষ্টি হৈ থাকিল ঘৰখনৰ ওপৰত, উদ্যানখনৰ ওপৰত, এই গোটেই হিল চাইডটোৰ ওপৰত, আৰু কৰ্ণফিল্ডটোৰ ওপৰত, আৰু গোটেই উপত্যকাটোৰ ওপৰত। ফিল্ড ৱাজ হোৱাইট, গোটেইখন এটা বগা বগা হোৱাইট শুভ্ৰ, এজ কভাৰ উইথ চাল, নিমখেৰে যেন শুভ্ৰ কৰি থোৱা এটা কভাৰ, নিমখেৰে কভাৰ্ড। এইটো কুৱেশ্যনত আহে যে কভাৰটো কেনেকুৱাকৈ মানে কভাৰ্ড হৈ আছিলে, কেনেকুৱা আছিলে, ছাল্টৰ নিচিনা, এইটো এক্সামত আহে। নট এ লিফ ৰিমেইন অন দ্য ট্ৰিজ, আৰু গছবিলাকত এটাও পাত বাচা নাই, গোটেইবোৰ সৰি গৈছে। দ্য কৰ্ণ ৱাজ ট'টেলি ডেষ্ট্ৰইড, আৰু গোটেই কৰ্ণটো যিটো তেওঁলোকে শস্য ৰুইছে, কৰ্ণটো আমি কি ক'ব পাৰোঁ, এটা ধৰা হ'ল গোমধান টাইপ, মাকৈ টাইপ বস্তু, সেইটো ডেষ্ট্ৰয় হৈ গৈছে। দ্য ফ্লাৱাৰ্ছ ৱেৰ গান ফ্ৰম দ্য প্লেণ্টছ, আৰু ফ্লাৱাৰ্ছবিলাক তলত সৰি গৈছে। লেঞ্চছ চল ৱাজ ফিল্ড উইথ ছেডনেছ, আৰু লেঞ্চছৰ
অন্তৰাত্মাটো দুখত মানে বহুত তেওঁ দুখ পালে, অন্তৰত বহুত কষ্ট পালে। When the storm had passed, he stood in the middle of the field and said to his sons, আৰু সি যেতিয়া গোটেই পাৰ হৈ গ'ল ধুমুহাটো, সি পথাৰখনৰ মাজত গৈছে আৰু তেওঁৰ পুতেকবিলাকক কৈছে, A plague of locusts have left more than this, the hail has left nothing. লকাষ্ট মানে এইটো ইয়াত দিয়া আছে, ইনচেক্টছ উইথ ফ্লাই ইন বিগ স্ৱাৰ্মছ ক্ৰপছ এণ্ড ডেষ্ট্ৰয় ক্ৰপছ, যিবোৰ ফৰিং টাইপ, যিবোৰ শস্যত এনেকুৱা এটা ধৰা পোক পতংগ। তেওঁ কৈছে যে পোক পতংগ অহা হ'লেও অলপমান বাচি থাকিলেহেঁতেন, কিন্তু এই বৰষুণটোৱে, এই শিলাবৃষ্টিটোৱেতো আমাক একোৱেই বাকী নাৰাখিলে। দিছ ইয়েৰ উই উইল হেভ ন' কৰ্ণ, আৰু এই বছৰত আমাৰ কোনো শস্য নাথাকিব। ডেট নাইট ৱাজ এ চৰ'ফুল ওৱান, আৰু সেই ৰাতিটো আছিলে বহুত দুখজনক। ইমান কষ্টৰ ফুল ফুলাৰ সময়ত এটা শস্য হ'ব, এইখিনি আশা দেখা, ইমানখিনি আশা দেখাৰ পিছত যদি এনেকুৱা হৈ যায়, চবেই দুখ পাব। ডেট নাইট ৱাজ এ চৰ'ফুল ওৱান, অল আৱাৰ ৱৰ্ক ফৰ নাথিং, আমাৰ সকলো কষ্ট অথলে গ'ল, আমি যে কওঁ সেই কথাটো। দেয়াৰ ইজ ন' ওৱান হু কেন হেল্প আছ, আমাক কোনেও সহায় কৰিবলৈ কোনো নাই। উই উইল অল গ' হাংগ্ৰি দিছ ইয়েৰ, আৰু আমি ভোকত থাকিব লাগিব। But in the hearts of all who live in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই চলিটৰী হাউচ মানে হৈছে সেই অকলশৰীয়া ঘৰটোত বাস কৰা মানুহবিলাকৰ মনত এটা আশা আছিল। সেই আশাটো হৈছে ভগৱানৰ পৰা সহায় পোৱাৰ আশা। Don't be so upset even though this seems like a total loss. Remember, no one dies of hunger. That is what they say, no one dies of hunger. তেওঁলোকে হ'লেও কৈছে প্ৰয়োজনীয়জনক যে ইমান দুখ নকৰিবা, সান্ত্বনা দিছে এজনে আনজনক যে কোনেওতো ভোকত নমৰে, বেমাৰ হৈ মৰে, কিবা হৈ মৰে, ভোকত অন্তত কিবা এটাতো খাবলৈ পাব, মানুহে খাবলৈ পায়, সেই কথাটো তেওঁলোকে নিশ্চয় আমি ভোকত নমৰোঁ, এই কথাটো তেওঁলোকে আশা কৰিছে। All through the night Lencho thought only his one hope, আৰু গোটেই ৰাতি লেঞ্চো এই কথাটোৱে ভাবি থাকিল, the help of God, whose eye says he has been instructed, see everything, even what is deep in one's conscience. ভগৱানেতো সকলো জানে, সকলো দেখা পাইছে, সকলোৰে অন্তৰৰ কথা জানে। Lencho was an ox of a man. Lencho was an ox of a man walking like an animal in the fields, but still he knew how to ride. লেঞ্চো এটা এনেকুৱা এটা মানুহ আছিলে যে বলধৰ নিচিনা শক্তিশালী, খাৰ গৰুৰ নিচিনা এটা শক্তিশালী মানুহ, পথাৰত জন্তুৰ দৰে কাম কৰিব পাৰে, বাট ষ্টিল, তথাপিও কিন্তু তেওঁ লিখিব জানে মানে পঢ়িব জানে, তাত তেওঁ শিক্ষিত। দ্য ফলোয়িং ছানডে, যিটো ইয়াৰ এই ঘটনাটো ঘটাৰ যিটো পিছৰ দেওবাৰটো, এট ডে ব্ৰেক, দিনত তেওঁ জিৰণি লওঁতে, হি বিগেন টু ৰাইট এ লেটাৰ, তেওঁ এটা চিঠি লিখিবলৈ আৰম্ভ কৰিলে, হুইচ হি হিমছেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল, আৰু তেওঁ নিজে সেইটো লৈ গ'ল আৰু টাউনলৈ আৰু সেইটো মেইল কৰিবলৈ। ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড, এইটো কি আছিলে? এইটো হৈছে ভগৱানৰ লিখা এখন চিঠি আছিলে। গড, হি ৰট, সি লিখিছিল, ভগৱান, ইফ ইউ ডোণ্ট হেল্প মি, মাই ফেমিলি এণ্ড আই উইল গ' হাংগ্ৰি দিছ ইয়েৰ, আপুনি যদি সহায় নকৰে, মোৰ পৰিয়াল আৰু মই ভোকতে এই বছৰটো কটাব লাগিব। আই নিড এ 100 pesos, মই 100 টকা, 100 pesos, তেওঁলোকৰ যিটো লেংগুৱেজত সেইটো পেছছ বুলি কয়, 100 pesos লাগে, ইন অৰ্ডাৰ টু শ্ব' মাই ফিল্ড এগেইন, মোৰ পথাৰত পুনৰ খেতি কৰিব লাগিব, এণ্ড লিভ আনটিল দ্য ক্ৰপ কামছ, বিকজ দ্য হেল ষ্ট্ৰম অৰ্থাৎ নতুন শস্য অহালৈকে মইতো চলিব লাগিব, কাৰণ গোটেই শিলাবৃষ্টি কি কৰিলে, গোটেই কাহিনীটো তেওঁ লিখিছে কেনেকৈ নষ্ট কৰিলে। হি ৰট টু গড অন দ্য এনভলভ, আৰু এনভলভৰ ওপৰতো লিখিছে টু গড, পুট দ্য লেটাৰ ইন চাইড এণ্ড ষ্টিল ট্ৰাভেলড ৱেন টু টাউন, আৰু সেইখিনি লিখি তেওঁ টাউনলৈ গৈছে। পোষ্ট অফিচ, হি প্লেচ এ ষ্টাম্প অন দ্য লেটাৰ এণ্ড ড্ৰপ ইন টু দ্য মেইল বক্স, আৰু মেইল বক্সত ষ্টাম্প মাৰি যিবোৰ লগাব লাগে সেইবোৰ ষ্টাম্প মাৰি পিনি তেওঁ মেইল বক্সত থৈছে। ওৱান অফ দ্য এমপ্লয়িজ হু ৱাজ এ পষ্টমেন
and also help at the post office, went to his boss laughing heartily and showed him the letter to God. আৰু পষ্টমেনজনে যিজনে চিঠি কালেক্ট কৰি পঠিয়াই দিয়ে সেইজনে এখন চিঠি লৈছে আৰু হাঁহি হাঁহি তেওঁ চিঠিখন চাইছে. Never in his career as a postman had he known that address. আৰু যিটো এড্ৰেছ লিখিছে তেওঁ সেই এড্ৰেছটো কেতিয়াও দেখা নাই. The postmaster, a fat, amiable fellow, যিটো postmasterজন, also broke out laughing, but almost immediately he turned serious and tapping the letter on his desk. postmanজনে কথাটো postmasterজনক ক'লে. postmasterজন এজন শকত, এমিএবল মানে ফ্ৰেণ্ডলি এণ্ড প্লিজেণ্ট, শকত আৱত এজন বন্ধুত্ব সুলভ ব্যক্তি, এজন ভাল ব্যক্তি অৰ্থাৎ. তেওঁ হাঁহিছে, তেওঁ হাঁহি উঠি গ'ল, ব্ৰক আউট, হাঁহি উঠি যোৱা. অলমষ্ট লগে লগে কিন্তু তেওঁ চিৰিয়াছ হৈ গ'ল আৰু তেওঁ ধুনীয়াকৈ চিঠিখন থৈছে এণ্ড কৈছে, কমেণ্ট, What a fate! I wish I had the fate of the man who wrote this letter. কি বিশ্বাস, মোৰ যদি এনেকুৱা এটা বিশ্বাস থকাহেঁতেন এই মানুহজনৰ নিচিনাকৈ. Starting up a correspondence with God. ভগৱানৰ ওপৰত মানে এই মানুহজনৰ নিচিনাকৈ মোৰ এটা বিশ্বাস থাকিলেহেঁতেন. So in order not to sack, so মানে ৰাইটাৰজনৰ বিশ্বাসটো তেওঁ নাভাঙিবলৈ, so in order to not to sack the writer's faith in God, the postmaster came up with an idea. আৰু এটা আইডিয়া তেওঁ আনিলে. Answer the letter. তেওঁতো বিশ্বাস ভাঙি যাব কাৰণ ভগৱানে যদি ৰিপ্লাই নিদিয়ে, গতিকে তেওঁ সেই বিশ্বাসটো নাভাবিলে তেওঁ এটা চিঠিখনৰ লেটাৰটোৰ এনচাৰ দিম বুলি তেওঁ ভাবিলে. But when he opened it, it was evident that to answer it he needed something more than goodwill, ink and paper. চিঠিখন ভাবিছিলে কিবা এটা শুভেচ্ছা বিচাৰিছে, ভগৱানৰ পৰা আশীৰ্বাদ বিচাৰিছে, কিন্তু যেতিয়া চিঠিখন পঢ়িলে তেতিয়া postmasterজনে গম পালে যে শুভেচ্ছাতকৈ আশীৰ্বাদতকৈ তেওঁ কাগজ কলম থাকিলে তেওঁ ৰিপ্লাই কৰিব নোৱাৰে, পইচাও খুজিছে, যে পইচাও দিব পৰা কণ্ডিশ্যন হ'ব লাগিব তেওঁ. But he stuck to his resolution. He asked for money from his employees. He himself gave part of his salary, and several friends of his were obliged to give something for an act of charity. কিন্তু postmasterজনে তেওঁ ৰিজলিউশ্যন তেওঁ ভাবিলে যে কৰিমেই, চিঠিখন তেওঁ ৰিপ্লাই কৰিমেই বুলি যেতিয়া তেওঁ ভাবি ল'লে, গতিকে তেওঁ নিজৰ দৰমহাৰ পৰা কিছু অংশ আৰু তেওঁ এমপ্লয়িজবিলাকৰ, কৰ্মকৰ্তা আৰু তেওঁ বন্ধুবৰ্গৰ পৰাও মানে কিছুমান টকা তেওঁ কালেক্ট কৰিলে যে চেৰিটিৰ নামত দান কৰিব লাগিব. It was impossible for him to gather the 100 pesos, so he was able to send the farmer only a little more than half. কিন্তু 100 pesos কালেক্ট কৰাটো তেওঁৰ কাৰণে অসম্ভৱ আছিল. সেইকাৰণে তেওঁ জাষ্ট 100 পেছত আধাতকৈ অলপমান বেছি টকা তেওঁ পঠিয়াই দিছে. He put the money in an envelope addressed to Lenzo with it letter containing only a single word as a signature God. আৰু তেওঁ টকাটো চিঠিত সুমিয়ালে আৰু এটাই single word লিখিলে God. The following Sunday, Lenzo came a bit earlier. আৰু তাৰ নেক্সট দেওবাৰত তেওঁ পুনৰ আহিছে, সোনকালে আহিছে. Then I was able to ask if there was a letter for him. তেওঁৰ কাৰণে কিবা চিঠি আছে নেকি? It was the postman himself who handed the letter to him, while the postmaster, experiencing contentment of a man who has performed a good deed, looked on from his office. তো এতিয়া মানে postmanজনে তেওঁক চিঠিখন দিছে, postmasterজনে যিটোৰ মেইন আইডিয়া আছিলে তেওঁ দূৰৰ পৰা বহি অফিচৰ ভিতৰৰ পৰা তেওঁ চাই আছে আৰু তেওঁ আনন্দ পাইছে, কাৰোবাক আমি সহায় কৰি যিটো আনন্দ পাওঁ সেইটোৱে তেওঁ উপভোগ কৰিছে, অভিজ্ঞতাটো লৈছে, উপভোগ কৰিছে, তেওঁ হাঁহিছে. Lenzo showed not the slightest surprise on seeing the money. Such was his confidence, but he became angry when he counted the money. Lenzoয়ে যেতিয়া চিঠিখন খুলি টকাখিনি পালে তেওঁ অকণো আচৰিত হোৱা নাই, কাৰণ তেওঁ কনফিডেঞ্চ, তেওঁ বিশ্বাস আছে ভগৱানে পঠিয়াবই নিশ্চয়. কিন্তু যেতিয়া টকাখিনি কাউণ্ট কৰিলে তেওঁ খং উঠিলে. God could not have made a mistake, nor could he have denied Lenzo what he had requested.
তেওঁ খং উঠাৰ কাৰণটো আছিলে যে ভগৱানৰ কেতিয়াও মিষ্টেক হ'ব নোৱাৰে আৰু ভগৱানে কেতিয়াও নিদিওঁ বুলি নকয়, ডিনাই কৰিব নোৱাৰে, অস্বীকাৰ কৰিব নোৱাৰে। যিটো 100 টকা খুজিছিলে কেনেকৈ 70 টকা আহিব। ইমিডিয়েটলি লেঞ্চু ৱেন আপ টু দ্য উইণ্ড' টু আস্ক ফৰ পেপাৰ এণ্ড ইংক। ইমিডিয়েটলি কলম আৰু পেপাৰ ল'লে। অন দ্য পাব্লিক ৰাইটিং টেবুল হি ষ্টাৰ্টেড টু ৰাইট। আকৌ লিখিবলৈ ল'লে চিঠি উইথ মাছ ৰিংক্লিং হিজ ব্ৰ', মানে একদম চিন্তাক্লিষ্ট হয়। ৰিংক্লিং হিজ ব্ৰ', যেনে আমি চিন্তাক্লিষ্ট হৈ চকুৰ আমি ৰিংক্লিং হিজ ব্ৰ', আমি চিন্তাক্লিষ্ট এজন ফেচ কেনেকুৱা হয়, মুখখন কেনেকুৱা হয়, ঠিক তেনেকুৱা। কোজ বাই দ্য ইফৰ্ট হি হেড টু মেক এক্সপ্ৰেছ হিজ আইডিয়াছ, মানে সি লিখিব বিচাৰিছে। When he finished, he went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist. তাৰপিছত তেওঁ হেৰি এটা লৈছে, ষ্টাম্প এটা কিনিছে, ষ্টাম্প এটা কিনি পিনি তাৰপিছত তাত পাঠা লগাইছে, লগতে এনভেলপটো দি দিছে, লগাই দিছে। দ্য মোমেণ্ট দ্য লেটাৰ ফেল ইন টু দ্য মেইল বক্স দ্য পোষ্টমাষ্টাৰ ৱেণ্ট টু অপেন ইট। আৰু যেতিয়া তেওঁ চিঠিখন মেইল বক্সত দি পিনি আকৌ গুচি গ'ল, পোষ্টমাষ্টাৰটোৱে কৈছে যে কি লিখিছে। ইট ছেইড, তাত লিখা আছিল, গড অফ দ্য মানি ডেট আই আস্ক ফৰ অনলি 70 pesos ৰিচ মি। ভগৱান যিটো পইচা মই খুজিছিলোঁ যাৰ অকল 70 pesos আহিছে, চেণ্ড মি দ্য ৰেষ্ট, বাকীখিনি মোক পঠিয়াই দিয়া। চিন্স আই নিড ইট ভেৰি মাছ, কাৰণ মই বহুত প্ৰয়োজনীয়। বাট ডণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল, কাৰণ চিঠিৰ দ্বাৰা মোক নপঠিয়াবা, বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ আৰ বাঞ্চ অফ ক্ৰুকছ। লেঞ্চুৱে কৈছে মানে পোষ্ট অফিচৰ মানুহবিলাক ভাল মানুহ নহয়, দুষ্ট মানুহ, কৰাপ্টেড মানুহ। গতিকে এইটোতে তোমালোকে মানে ভগৱানক কৈছে যে মোক চিঠিয়ে দি নপঠিয়াবা, বেলেগ উপায়ে পঠিয়াবা। আৰু ইয়াতে আমাৰ লেচনটো কমপ্লিট হৈছে, যে ইয়াত দেখাইছে যে লেঞ্চুৱে যে ভগৱানক কিমান বিশ্বাস কৰে, কিন্তু তেওঁ মানুহৰ প্ৰতি বিশ্বাস নাই। সেই কথাটো কৈছে যে আমি বিশ্বাস ভগৱানক আমি ইমান কৰোঁ, কিন্তু আমি মানুহক বিশ্বাস নকৰোঁ। গতিকে তেওঁ কোনো প্ৰমাণ নোপোৱাকৈ তেওঁ যিটো ভাবি ল'লে যে তেওঁ টকাখিনি নাইকিয়া হ'ল, কি কাৰণত নাইকিয়া হ'ল সেই কথাটো তেওঁ বিচাৰ নকৰাকৈ, যে টকাখিনি ক'ৰ পৰা আহিছে সেইখিনি বিচাৰ নকৰাকৈ তেওঁ পোষ্ট অফিচৰ যিসকলে টকা কালেক্ট কৰি দিছে সেইকেইজনকে তেওঁ দোষাৰোপ কৰিলে, অৰ্থাৎ তেওঁ এইটো অজ্ঞতাৰ ওপৰতো হৈছে। গতিকে আমি বিশ্বাস কৰিব লাগে, এইটোৱে কুৱেশ্যনটো যে আমি বিশ্বাস কৰিব লাগে, আমি কিন্তু ক'ত বিশ্বাস কৰিব লাগে এইটো আমি জানিব লাগিব। যদি আমি অন্ধবিশ্বাস কৰোঁ সেইটোৱে আমাক উপকাৰতকৈ অপকাৰ কৰে। এই কথাটোৰে এই লেচনটো বুজি পোৱা গৈছে যে আমি এনেকৈ বিশ্বাস কৰিব নালাগে যিটো মানে অন্ধবিশ্বাস হৈ যায়। এটা যুক্তিযুক্ততা আমি চাব লাগে কথাটো। আৰু ইয়াত এটা আইৰনি আহিছে যে ধৰা হ'লে এটা হাস্যকৰো হয় যে মানুহক বিশ্বাস কৰাতকৈ যে আমি ভগৱানক বেছি বিশ্বাস কৰোঁ, আমি যে বেলেগ যিটো আমাৰ ওচৰত আছে মানৱতাক যে কম বিশ্বাস কৰোঁ, সেইটোতো অকণমান ইয়াত ওলাইছে। হ'ব আজিৰ কাৰণে ইমানেই এই লেচনটো, আৰু নেক্সট পাৰ্টত আমি ইয়াৰ নেক্সট লেচনটো ডিছকাছ কৰিম।